হ্যালো এভরিওয়ান, ওয়েলকাম টু জ্ঞানশীলা। আজি আমি আলোচনা করিম ইন্ডিয়ান আর্ট অ্যান্ড কালচারের উপর কিছুমান গুরুত্বপূর্ণ প্রশ্ন উত্তর, যিকেইটা APSC, আসাম পুলিশ, SI আর অন্যান্য যিকোনো পরীক্ষার কারণে বহুত বেশি ইম্পর্টেন্ট হয়। ভিডিওটা আপনাদের সম্পূর্ণকৈ চাব, ইয়াত যিকেইটা কোয়েশ্চন দিয়া আছে বহুত বেশি ইম্পর্টেন্ট, এক্সাম ওরিয়েন্টেড কোয়েশ্চনস হয়। ওকে, আর আমার ভিডিওর PDF ফাইলবিলাক আমার টেলিগ্রাম গ্রুপত দিয়া হয়, গ্রুপের লিঙ্ক তলৰ ডিসক্রিপশন বক্সত দিয়া আছে। আর যদি আপনি আমার চ্যানেলটো আজি প্রথমবারের বাবে চাইছে, তেনেহলে সাবস্ক্রাইব করে দিব আর বেল আইকনটো দবাই দিব, যাতে নেক্সট ভিডিওর আপডেটসবিলাক সময় মতে পাই থাকে। সো লেটস স্টার্ট দ্য ভিডিও। আর প্রথম প্রশ্নটো হৈছে, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ওল্ডেস্ট স্মৃতি? তলত দিয়া অপশন কেইটাৰ ভিতৰত সকলোতকৈ পুৰণা কোনখন হয়, ওল্ডেস্ট স্মৃতি কোনখন হয়? আৰু ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব? অপশ্যন এ, মানু স্মৃতি। ঠিক আছে। ইন হুইচ অফ দ্য ফলোয়িং পেইণ্টিংছ এ পেষ্ট মেড অফ জিংক অক্সাইড এণ্ড আৰাবিক গাম কল্ড গেছ' পেষ্ট ইজ ইউজড? কি হয়, এখন পেইণ্টিং হয় এখন য'ত এটা পেষ্ট বনোৱা হয়, পেইণ্টিংখন বনোৱাৰ কাৰণে এটা পেষ্ট তৈয়াৰ কৰা হয়, তাত কি আছে? জিংক অক্সাইড আৰু এটা আৰাবিক গাম মানে আঠা এটা মিক্স কৰি কিনে এটা পেষ্ট বনোৱা হয়, যিটোক কোৱা হয় গেছ' পেষ্ট। তো এই কোনটো পেইণ্টিঙত এইটো ব্যৱহাৰ কৰা হয়, গেছ' পেষ্ট? আৰু সেইটো হৈছে, এইটো ইউজ কৰা হয় অপশ্যন ডি, মাইছৰ পেইণ্টিঙত এইটো ইউজ কৰা হয়। ঠিক আছে। মাইছৰ ক'ত আছে? কৰ্ণাটকত আছে। অ'কে, মাইছৰ ঠাইখিনি আছে কৰ্ণাটকত। তো এই পেইণ্টিংখনৰ নাম হৈছে মাইছৰ পেইণ্টিং, য'ত এইটো গেছ' পেষ্ট ফৰ্মুলাটো ইউজ কৰি এই পেইণ্টিংখন বনোৱা হয়। অ'কে, চাকান গান নাগাই এ পষ্ট হাৰ্ভেষ্ট ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন? তো এইটো ক'ত পালন কৰা হয় এই ফেষ্টিভেলটো? এইটো পালন কৰা হয় অপশ্যন এ, মণিপুৰত। এইটো মণিপুৰ আৰু নাগালেণ্ড দুয়োটা ঠাইতে পালন কৰা হয়, কিন্তু যিহেতু অপশ্যনত নাগালেণ্ড নাই, তো মণিপুৰটো ইয়াৰে শুদ্ধ উত্তৰ হ'ব। ঠিক আছে। দ্য ফেমাছ ৱৰ্ল্ড হেৰিটেজ চাইট বেচিলিকা অফ বম জেচাছ ইজ লোকেটেড ইন হুইচ এমং দ্য ফলোয়িং প্লেচেছ ইন ইণ্ডিয়া? যিটো এই পিকচাৰখনত দিয়া আছে, এইটোৰ নাম হৈছে বেচিলিকা অফ বম জেচাছ। এইটো আমাৰ ভাৰতৰ কোনখন ৰাজ্যত আছে বা ক'ত আছে? এইটো আছে ক'ত? অপশ্যন ডি, গোৱাত আছে। ঠিক আছে। পিকচাৰবিলাক মই দি দিছোঁ যাতে মনত ৰাখিবলৈ আৰু বেছি সুবিধা হয়। ফৰ হুইচ অফ দ্য ফলোয়িং দ্য টাৰ্ম চান্দাল উড ইজ ইউজড? তো যেনেকৈ আমাৰ বলিউড আছে হিন্দী চিনেমাৰ বাবে, টলিউড আছে তেলেগু চিনেমাৰ কাৰণে, তো চান্দাল উড এইটো কোনটো চিনেমাৰ কাৰণে এই ৱৰ্ডটো ইউজ হয়, চান্দাল উড? আৰু সেইটো হৈছে কোনটো? অপশ্যন এ, কানাড়া চিনেমাৰ কাৰণে এইটো এই টাৰ্মটো ইউজ হয়, চান্দাল উড। অ'কে, বলিউড টলিউড তেনেকৈ চান্দাল উড। হুই এমং দ্য ফলোয়িং চেঞ্জ দ্য নেম অফ তান্না মিশ্ৰা টু তানসেন? তানসেনৰ নাম সকলোৱে শুনিছে, কোন আছিল? আকবৰৰ দৰবাৰত তেখেত কবি আছিলে তানসেন। তো তেওঁৰ অৰিজিনেল নেমটো আছিলে তান্না মিশ্ৰা। ঠিক আছে। তো তেওঁৰ নেম নামটো সলনি কৰি কৰা হৈছিল তানসেন। কোনে এই নামটো সলনি কৰিছিলে, তেখেত কোন আছিলে? তো ইয়াৰে শুদ্ধ উত্তৰ অপশ্যন বি, ৰাজা বিক্ৰমজিত অফ গোৱালিয়ৰ। তেখেতে তানসেনৰ নামটো, আগতে তান্না মিশ্ৰৰ নামটো সলনি কৰি তানসেন থৈছিলে। ঠিক আছে। কিষণগড় স্কুল অফ ৰাজস্থান ইজ ফেমাছ ফৰ হুইচ অৱ দ্য ফলোয়িং? এইটো কিহৰ কাৰণে ফেমাছ হয়? কিষণগড় স্কুল ৰাজস্থানত আছে এইখন, আৰু এইটো হৈছে কি হয়, পেইণ্টিঙৰ কাৰণে ফেমাছ হয়। ঠিক আছে। হুইচ এমং দ্য ফলোয়িং মেটেৰিয়েল ৱাজ ইউজড ইন মাথুৰা স্কুল অৱ আৰ্ট? যিটো আমাৰ মাথুৰা স্কুল অৱ আৰ্ট আছে, যিটো কোৱা হয় মাথুৰা স্কুল অৱ আৰ্ট, তাতে কোনটো মেটেৰিয়েল ইউজ কৰা হয়? গ্ৰেনাইট, হোৱাইট মাৰ্বল, শ্লেট, ৰেড চেণ্ডষ্টন? আৰু ইয়াতে মাথুৰা স্কুল অৱ আৰ্টত যিটো ইউজ কৰা হয় সেইটো হৈছে অপশ্যন ডি, ৰেড চেণ্ডষ্টন। আৰু যদি সোধে যে গান্ধাৰা স্কুল অৱ আৰ্ট, এই দুয়োটা নাম বহুত কমন হয়, মাথুৰা স্কুল অৱ আৰ্ট আৰু গান্ধাৰা স্কুল অৱ আৰ্ট। তো গান্ধাৰা স্কুল অৱ আৰ্টত যদি সোধে কোনটো মেটেৰিয়েল ইউজ কৰা হয়, তাত কৰা হয় গ্ৰে চেণ্ডষ্টন। ঠিক আছে। মাথুৰাত কৰা হয় ৰেড চেণ্ডষ্টন। দ্য বেষ্ট নোন অৱ দ্য কম্পিলেশ্যনছ অৱ দ্য কম্পজিশ্যনছ অৱ কবিৰ আৰ নোন এজ? তো কি সুধিছে, কবিৰৰ ৰচনাবিলাক যিবিলাক ৰচনা কৰিছিল তেখেতে, সেইবিলাকৰ যিবিলাক সংকলন আছিলে সেইবিলাকক কি বুলি জনা যায়? ঠিক আছে। কবিৰৰ ৰচনা কৰা গ্ৰন্থ বা পুথিবিলাকৰ যিখিনি সংকলন আছিলে, সেই সংকলনখিনিক কি বুলি জনা যায়? আৰু সেইখিনিক জনা গৈ আৰু সেইখিনিক জনা যায় কি হিচাপত? অপশ্যন চি, বীজাক বুলি জনা যায়, বীজাক। ঠিক আছে। হুইচ চেপ্টাৰ অফ মহাভাৰত ডিলছ উইথ ফ্ৰুইটলেছ এফৰ্টছ টু ব্ৰিং এবাউট পিচ বিটুইন দ্য কুৰুছ এণ্ড পাণ্ডৱছ? তো মহাভাৰতৰ কোনটো চেপ্টাৰত এইটো উল্লেখ আছে? কুৰু আৰু পাণ্ডৱৰ মাজত কি কৈছিলে? কুৰু আৰু পাণ্ডৱৰ যুদ্ধটো সকলোৱে শুনিছোঁ মহাভাৰতত। তো কুৰু আৰু পাণ্ডৱৰ মাজত শান্তিৰ কাৰণে, তেওঁলোকৰ মাজত শান্তি বৰ্তাই ৰাখিবলৈ বা যিটো প্ৰচেষ্টা চলোৱা হৈছিলে, ঠিক আছে, তো সেইখিনি কোনটো চেপ্টাৰত
আছে মহাভারতের, ওকে? ইয়ারে শুদ্ধ উত্তর অপশন সি, উদ্যোগ পর্ব। ঠিক আছে, উদ্যোগ পর্ব। টোটেল কিমানটা পর্ব আছে আমার মহাভারতত যদি সুধে? 18টা আছে। ঠিক আছে, টোটেল 18টা পর্ব মহাভারতত উল্লেখ আছে, যেবিলাক যেনেকে আদি পর্ব, সভা পর্ব, বন পর্ব, এইবিলাক ঠিক তেনেকে 18টা আছে। তাই উদ্যোগ পর্বত এটি উল্লেখ আছিলে, কুরু আর পাণ্ডবর মাজত শান্তির কারণে প্রচেষ্টা চলোয়া এইখানে উল্লেখ আছিলে, এইটো উদ্যোগ পর্বত। ঠিক আছে, তো আজিকালি আর্ট এন্ড কালচারত মাইথোলজির কোয়েশনও সুধি দিয়া দেখা যায় পরীক্ষাবিলাকত, তো এইবিলাকও জানিবলগীয়া হয়। বাগেশ্বরী কমার ইন ইন্ডিয়াস ফার্স্ট এন্ড ওনলি ওমেন প্লেয়ার অফ হুইচ অফ দ্য ফলোয়িং মিউজিক ইনস্ট্রুমেন্ট? তো এখেট যিগৰাকীৰ নাম হৈছে বাগেশ্বৰী কমাৰ, তেখেতে আমাৰ কোনটো মিউজিক ইনষ্ট্ৰুমেণ্ট বজায়? আৰু তেখেত কি হয়, প্ৰথমগৰাকী আমাৰ ভাৰতৰ একমাত্ৰ আৰু প্ৰথমগৰাকী মহিলা প্লেয়াৰ হয় এই মিউজিকটো বজোৱা। আৰু সেই মিউজিক ইনষ্ট্ৰুমেণ্টটো কি হয়, ফটোটোত দিয়াই আছে, তো এইটো হৈছে অপশ্যন বি, চেনাই বজায় তেখেতে। ঠিক আছে, বহুত ধুনীয়া বজায়। হু এমং দ্য ফলোয়িং ইজ অলছো ভেনেৰেটেড এজ ছেকেণ্ড বুদ্ধা? কাক কোৱা হয় ছেকেণ্ড বুদ্ধা বুলি, কাক আখ্যা দিয়া হৈছে? আৰু তেখেত হৈছে অপশ্যন এ, পদ্মসম্ভবা। পাইকা আখাড়া ইজ অলসো নোন এজ শর্ট ফাইটিং। দিস মার্শিয়াল আর্ট ইজ প্রিডোমিনেন্টলি প্র্যাকটিস ইন হুইচ স্টেট অফ ইন্ডিয়া? এটু মার্শিয়াল ফর্ম এটা হয়, এটু মার্শিয়াল আর্ট পাইকা আখাড়া। তো কোনখন রাজ্যত এটু প্র্যাকটিস করা হয়? আর এই মার্শিয়াল ফর্মটা প্র্যাকটিস করা হয় অপশন সি, উড়িষ্যাত। ঠিক আছে, আর এতে একটা কোয়েশন সুদিব পারে যে সকলতকৈ পুরনি যেটু আমার মার্শিয়াল আর্ট ফর্ম আছে আমার এশিয়ার বা ইন্ডিয়ার যেটু সকলতকৈ ওল্ডেস্ট মার্শিয়াল আর্ট ফর্ম আছে সেইটো কি হয়? ঠিক আছে, যেটু আমার এশিয়ার সকলতকৈ পুরনি মার্শিয়াল আর্ট ফর্মটোর নাম হয়েছে কি, কালারি পায়াট্টু। যখন বাঘী সিনেমাখনত দেখুয়া হয় মার্শিয়াল আর্ট ফর্মটো দেখুয়া হয় টাইগার শ্রফে করে, তো সেইটোর নাম হয়েছে কালারি পায়াট্টু, যেটু আমার এশিয়ার সকলতকৈ পুরনি মার্শিয়াল আর্ট ফর্ম হয়। ঠিক আছে, এই বহুত বেশি ইম্পর্টেন্ট হয় কোয়েশনটো, তো আহি যাব পারে সেইকাৰণে ইয়াতে কৈ দিলোঁ মই কাল্লাৰী পায়াট্টু। আৰু এইটো কাল্লাৰী পায়াট্টু কত অৰিজিনেটেড হৈছিলে, কত উৎপত্তি হৈছিলে এই মাৰ্চিয়েল আৰ্ট ফৰ্মটো, সেইটো হৈছিলে কেৰেলাত। ঠিক আছে, দ্য বাদামি চালুকিয়ান টেম্পল আৰ এক্সাম্পল অফ, তো আমাৰ যিবিলাক মন্দিৰ আছে তাৰে কিছুমান নিজা নিজা কি কোৱা হয় এইটোক ষ্টাইল বুলি ক'ব পাৰে, নিজা নিজা কিছুমান ষ্টাইল আছে, যেনে নাগাৰা আৰ্কিটেকচাৰ আছে, বেচাৰা আৰ্কিটেকচাৰ, দ্ৰাবিডিয়ান, পঞ্চায়তনা। তো ঠিক তেনেকৈ ইয়াতে সুধিছে কি, যিটো বাদামী চালুক্যৰ যিখিনি মন্দিৰ আছিলে সেইখিনি কিহৰ ভাগত পৰে, কোনটো ভাগত পৰে? আৰু সেইখিনি হৈছে বাদামী চালুক্যৰ মন্দিৰখিনি পৰে কোনটোত, অপশ্যন বি, বেচাৰা আৰ্কিটেকচাৰ। ইট ইজ এন এনচিয়েণ্ট সংস্কৃত থিয়েটাৰ, ইট ইজ অফিচিয়েলি ৰিকগনাইজ বাই ইউনেস্কো এজ এ মাষ্টাৰপিচ অফ দ্য অৰেল এণ্ড ইণ্টেঞ্জিবল হেৰিটেজ অফ হিউমেনিটি। ইট ইজ ট্ৰেডিশ্যনেলি পাৰফৰ্মড ইন টেম্পল থিয়েটাৰ্ছ অফ কেৰেলা। দিছ এনচিয়েণ্ট থিয়েটাৰ ইজ নোন এজ, তো কি সুধিছে এইটো? এইটো এটা থিয়েটাৰ হয়, এনচিয়েণ্ট থিয়েটাৰ, অফিচিয়েলি ইউনেস্কোৰ দ্বাৰা ৰিকগনাইজ কৰা হৈছে এইটোক কি হিচাপে, এজ এ মাষ্টাৰপিচ অফ দ্য অৰেল এণ্ড ইণ্টেঞ্জিবল হেৰিটেজ অফ হিউমেনিটি। অ'কে, তো এইটো কেৰেলাৰ মন্দিৰ কিছুমানতো পাৰফৰ্ম কৰা হয় এই থিয়েটাৰটো, টেম্পল থিয়েটাৰ। থিয়েটাৰটোৰ নাম কি হয়, যিটো এই পিকচাৰখনত আছে এনেকুৱা ধৰণৰ কষ্টিউমবিলাক তেখেতসকলে পিন্ধে আৰু এই থিয়েটাৰটো তেখেতসকলে প্ৰদৰ্শন কৰে, তো এইটোৰ নাম হৈছে অপশ্যন এ, কুডিয়াত্তম। ঠিক আছে, কুডিয়াত্তমটো তেখেতসকলে পাৰফৰ্ম কৰে এইটো এনেকৈ। হুইচ অফ দ্য ফলোয়িং টেম্পল ইজ অলছো নোন এজ পম্পাপতি, কাক কোৱা হয় পম্পাপতি বুলি? এইটো হৈছে অপশ্যন বি, বিৰূপসা টেম্পল। ক'ত আছে এইটো? কৰ্ণাটকত আছে, হাম্পি কৰ্ণাটকত। ঠিক আছে, হুইচ অফ দ্য ফলোয়িং ৱাজ দ্য অথৰ অফ পৃথিৱীৰাজ ৰাছো, কোনে লিখিছে এইখন পৃথিৱীৰাজ ৰাছো? এইটো এইটো প্ৰিভিয়াছ এ পি এছ চিত অলৰেডি সুধি আহিছে কুৱেশ্যনটো, তো এইখন লিখিছিলে কোনে? অপশ্যন এ, চান্দ বাৰ্দৈ, তেখেতে লিখিছিলে এইখন পৃথিৱীৰাজ ৰাছো। এইখন এখন কবিতা পুথি হয় পৃথিৱীৰাজ ৰাছো, পৃথিৱীৰাজ চৌহান আমাৰ ৰজা আছিলে তেখেতৰ ওপৰত এইখন কবিতা পুথি হয়। ঠিক আছে, তো পৃথিৱীৰাজ চৌহান, পৃথিৱীৰাজ চৌহানৰ লগত দুখন বহুত ইম্পৰ্টেণ্ট বেটেল আছে, সেই দুখন কি কি হয়, বেটেল অফ টেৰেন। অ'কে, কিমান চনত হৈছিলে ফাৰ্ষ্ট বেটেল অফ টেৰেন, কিমান চনত হৈছিলে? 1191 চনত ফাৰ্ষ্ট বেটেল অফ টেৰেন হৈছিলে, 1191। কাৰ কাৰ মাজত? পৃথিৱীৰাজ চৌহান আৰু মহম্মদ ঘৰীৰ মাজত। প্ৰথমখন 1191, ছেকেণ্ডখন তাৰ এবছৰ পিছত 1192 হৈছিলে। ঠিক আছে, দুয়োখন এবছৰ আগ পিছ হৈছিলে, আৰু দুয়োখনে পৃথিৱীৰাজ চৌহান আৰু মহম্মদ ঘৰীৰ মাজত হৈছিলে। প্ৰথমখনত পৃথিৱীৰাজ চৌহানৰ এই যুদ্ধখনত জয়ী হৈছিলে, আৰু ছেকেণ্ডখনত পৃথিৱীৰাজ চৌহান সেই যুদ্ধখনত হাৰিছিলে, মহম্মদ ঘৰী জিকিছিলে। ঠিক আছে, হুইচ অফ দ্য ফলোয়িং ফৰ্মছ দ্য
কোৰ বিলিফ অফ জৈন ধৰ্ম, জৈন ধৰ্মৰ মূল বিশ্বাস আছে তেওঁলোকৰ ধৰ্মটোৰ, সেইবিলাক কি কি হয়? অপশ্যনত আছে অহিংসা মিনচ নন ভায়লেঞ্চ, তাৰপিছত আছে অনেকান্তবাদা মিনচ মেনি চাইডনেছ, তাৰপিছত আছে অপৰিগৃহ নন এটাচমেণ্ট, আৰু অপশ্যন ডি অল অফ দ্য এবভ। তো জৈন ধৰ্মৰ মূল বিশ্বাস হয় ওপৰৰ গোটেইকেইটা হয়, অ'কে, নন ভায়লেঞ্চ মেনি চাইডনেছ নন এটাচমেণ্ট, গোটেইকেইটাই জৈন ধৰ্মৰ বিশ্বাস হয়। হুইচ অফ দ্য ফলোয়িং ইজ কনচিডাৰ্ড এজ দ্য বেদা অফ মেলোডিজ এণ্ড চাংস, কোনখন বেদক কোৱা হয় সংগীত আৰু মন্ত্ৰৰ বেদা বুলি কোৱা হয়? অপশ্যন এ সামবেদ, ঠিক আছে, সামবেদখনক কোৱা হয় আমাৰ সংগীত নাইবা মেলোডি মন্ত্ৰ বুলি। ইন হুইচ অফ দ্য ফেমাছ টেম্পল অফ তামিলনাডু শিৱা ইজ ৱৰশ্বিপড এজ নটৰাজা, তামিলনাডুৰ এই মন্দিৰটোত, এই পিকচাৰটোত দিয়া আছে মন্দিৰটো, এইটো মন্দিৰত মহাদেৱ যিটো আমাৰ ভগৱান শিৱ আছে তেখেতক পূজা কৰা হয় কি হিচাপত? নটৰাজা হিচাপত তেখেতক পূজা কৰা হয়, নটৰাজা হিচাপত, ঠিক আছে, শিৱক। তো এইটো কোনটো মন্দিৰ হয় তামিলনাডুৰ? আৰু সেইটো হৈছে অপশ্যন চি চিদাম্বৰম মন্দিৰটোত আমাৰ শিৱক পূজা কৰা হয় নটৰাজা হিচাপে, ঠিক আছে। গতিকে আজিলৈ ইমানখিনিয়ে, 20টা প্ৰশ্ন আমি আলোচনা কৰিলোঁ, বহুত বেছি ইম্পৰ্টেণ্ট হয় প্ৰশ্নকেইটা। ভিডিঅ'টো কেনে পালে আপোনালোকে জনাব কমেণ্ট ছেকশ্যনত। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৱাৰ ভিডিঅ'। টিল দেন কিপ লাৰ্ণিং, কিপ শ্বেয়াৰিং, জয় হিন্দ।